মই আপোনালোকক স্বাগতম জনাইছো দৰ্শকক আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেহ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছো খবৰ কেটা খুবেই গুৰুত্বপূৰ্ণ গতিকে ভিডিঅটো অলপই স্কিপ নকৰাকৈ হেহলৈ চাই যাব নিতৌ এনে ধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব আহক এতিয়া আমি ভিডিঅটো আৰম্ভ কৰো লিখে পাঠীসকলে কাৰ্যালয়ত যোগদান কৰিব লাগিব একৰ পৰা 15 তাৰিখলৈকে যোগদানৰ সময়সীমা থাকিব 15 তাৰিখৰ পিছত যদি কোনোবাই যোগদান নকৰে তেতিয়াহলে তেওঁলোকে চাকৰি কৰিব ইচ্ছুক নহয় বুলি ধৰি লোৱা হ'ব সো জয়নিং ডেট ইজ অনলি 15 ডেজ ফ্ৰম 1 জুন টু 15 জুন আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ পাঁচটা প্ৰতিশ্ৰুতি পূৰণ কৰিব ৰাহুল গান্ধী কৰ্ণাটকৰ শপত গ্ৰহণ অনুষ্ঠানত ৰাহুল গান্ধীয়ে বৃহৎ ঘোষণা প্ৰথমখন কেবিনেটত পাঁচটা প্ৰতিশ্ৰুতি পূৰণ কৰিব কংগ্ৰেছ চৰকাৰে কৰ্ণাটকত চৰকাৰ গঠন কৰিয়েই পাঁচটা প্ৰতিশ্ৰুতি আইনলৈ পৰিণত কৰাৰ ঘোষণা প্ৰথমখন কেবিনেট বৈঠকতে পাঁচটা নিৰ্বাচনী প্ৰস্তুতি পূৰণৰ বাবে প্ৰস্তাৱ গ্ৰহণ কৰা হ'ব বিনামূলীয়া বিদ্যুৎ ৰেচনকে ধৰি পৰিয়ালৰ মহিলা মুৰব্বীক ধন প্ৰদানৰ ঘোষণা কৰিছিল ৰাহুল গান্ধীয়ে কৰ্ণাটকৰ নিবনুৱা স্নাতকসকলক 3000 টকাকৈ দিয়া প্ৰতিশ্ৰুতি দিছিল কংগ্ৰেছে কংগ্ৰেছক নিৰ্বাচিত কৰি বিজেপিৰ ধনৰ ক্ষমতাক পৰাস্ত কৰিছে কৰ্ণাটকৰ জনতাই আমি যি কওঁ সেয়া কৰি দেখুৱাওঁ বুলি মন্তব্য কৰিছে ৰাহুল গান্ধীয়ে আজি মই পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ আগষ্ট মাহত মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাই কৰিব হিমন্ত চৰকাৰে কাৰ কাৰ মাইক্ৰ'ফাইনেন্সৰ ঋণ ৰেহাই কৰিব হিমন্ত চৰকাৰে অহা আগষ্ট মাহৰ ভিতৰত 3 লাখ মহিলাৰ ঋণ ৰেহাই কৰিব হিমন্ত চৰকাৰে আৰু লগতে ঋণ ৰেহাইৰ প্ৰমাণ পত্ৰ প্ৰদান কৰিব চৰকাৰে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সকাহ দিবলৈ আগবাঢ়িছে মাইক্ৰ'ফাইনেন্সৰ ঋণী মহিলাসকলক খবৰ এটা বিগ ব্ৰেকিং নিউজ জুন জুলাইত প্ৰকাশ পাব 15,000ৰ পৰা 16,000 পদৰ বিজ্ঞাপন হয় দৰ্শকসকল জুন জুলাই মাহত 16,000 খালী পদৰ বাবে বিজ্ঞাপন প্ৰকাশ কৰিব ৰাজ্য চৰকাৰে আজি কেবিনেট বৈঠকত এই কথা ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অহা 25 মে'ত অমিত শ্বাহৰ উপস্থিতিত 45,000 যুৱক যুৱতীক প্ৰদান কৰা হ'ব নিযুক্তি পত্ৰ আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ৰেচন কাৰ্ড থাকিলেই পাব 5 লাখ টকাৰ সুবিধা ৰেচন কাৰ্ড থকা প্ৰতিজন লোকে লাভ কৰিব 5 লাখ টকাৰ সুবিধা ৰেচন কাৰ্ড থাকিলেই লাভ কৰিব বিনামূলীয়া চিকিৎসা সেৱা প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীলৈ আয়ুষ্মান কাৰ্ড প্ৰদান আনুষ্ঠানিকভাৱে 1,10,00,000 লোকক আয়ুষ্মান কাৰ্ড প্ৰদান কৰিব চৰকাৰে 2 মাহৰ ভিতৰত 3.30 কোটি লাভ কৰিব আয়ুষ্মান কাৰ্ড হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এক অভিলাষী পদক্ষেপ আয়ুষ্মান কাৰ্ডৰ জৰিয়তে ৰেচন কাৰ্ড থকা লোকে লাভ কৰিব 5 লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা ব্যক্তিগত চৰকাৰী সকলো চিকিৎসালয়ত উপলব্ধ হ'ব এই সুবিধা আজি আমাৰ একেবাৰে শেহৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ ৰাজ্যবাহীলৈ 4টা বৃহৎ ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নিবনুৱাক 2 লাখ টকাৰ পৰা মহিলালৈ 10,000 টকাৰ সাহাৰ্যৰ ঘোষণা মুখ্যমন্ত্ৰী নিবনুৱা যুৱক যুৱতীক 2 লাখ টকাৰ সাহাৰ্য দিব ৰাজ্য চৰকাৰে আত্মসংস্থাপনৰ পথ ল'বলৈ এই ধন দিব হিমন্ত চৰকাৰে এই আঁচনিৰ বাবে নিবনুৱা যুৱক যুৱতীয়ে বেংকক দিব নালাগে কোনো ধৰণৰ গেৰাণ্টি ৰাজ্যৰ 30 লাখ মহিলাৰ একাউণ্টত 10,000 কোটি টকা দিব চৰকাৰে আত্মসহায়ক গোটৰ মহিলাসকলক ব্যৱসায় কৰিবলৈ প্ৰদান কৰা হ'ব এই ধন অৰুণোদয় আঁচনিৰ পৰিসৰ বৃদ্ধি কৰিব ৰাজ্য চৰকাৰে 35 লাখ মহিলাক অৰুণোদয় আঁচনিত ধন দিয়াৰ লক্ষ্য চৰকাৰৰ প্ৰতিমাহে 1,400 টকাকৈ লাভ কৰিব অৰুণোদয় আঁচনিৰ হিতাধিকাৰীয়ে